करो बहुत थोड़ी ले निजे लिखिल हेलो मधुबन कमल की खबर निश्चय ভাল আৰু আমাৰ ভাল খবৰ আপোনালোকৰ কেনে খবৰ নিশ্চয় জনাব আৰু গৈ আছো কি কৰিবলে বজাৰ কৰিবলে আৰু গামোচা কিনা হৈ গল মজা মজা মোৰ ভণ্টি ইয়ো পচন্দ কৰিছে ইয়ো পচন্দ কৰিছে ঠিক আছে দুটাই আছে দুটা দিন মিও দম গণেশ পূজা হলে মাতি চ' গাইছ আমি এতিয়া বজাৰ কৰি আহিলোঁ আৰু কি কি কিনিছোঁ আপোনালোককতো দেখাই দিছোঁ আৰু কলম কেইটামান লৈ আহিছোঁ আৰু গামোচাও লৈ আহিছোঁ আৰু কি কি হয় আপোনালোকক কালি দেখাই থাকিম আৰু এই যে কলম লৈ আহিছোঁ এইকেইটা কলমৰ কিবিলাক কলম বহুত ভাল হয় লিখিলে বহুত আৰাম আৰু এইটো টিচাৰ দেন কি কি কলমটো বহি থলে নিজে এইবিলাক বেলুন আনিলোঁ আৰু এইবিলাক কলম আনিলোঁ টিচাৰদেৰ কি আনিছোঁ আৰু এইবিলাক আমাৰ হিচাপ কিতাপ নিকাচ যা হওক নহওক সিহঁতে চবে বহি আছে আৰু আমাৰ বস্তুবিলাক চাই আছে আৰু একো নাই দিয়ক এইটো চনাই হেপি এটা আইডিয়া দিলে মানে আমাৰ বেলুনৰ এটা কি আইডিয়া চলি আছিল তো আমাৰ যুগস্মিতাই অলপ আইডিয়া দিলে যে এইবিলাক কৰিব পাৰোঁ আৰু ময়ো ক'লোঁ অঁ ঠিকে আছে এইবিলাক কৰিব পাৰোঁ আৰু আৰু এতিয়া আমি তিনিও যদি বহি গৈছোঁ আৰু এতিয়া আমি এইবিলাক কৰি আছোঁ ৰ'ব চাই দেখুৱাই আছোঁ আপোনালোকক এইবিলাক কৰি আছোঁ এই যে এই পলিথিনত থৈ আছে আৰু বিপাশা আমাক বহুত হেল্প কৰে এক পেকেট মিষ্টি আমি লৈ আনিম এইটো আমাৰ ব্লগত থাকিয়ে যাব বজাৰ কৰিব আহিছোঁ কি ল'ব বেনাৰ ল'ব যাওঁ এতিয়া গোটেইখিনি বজাৰ কৰা হৈ গ'ল আৰু এতিয়া যাম কলেজত আৰু বস্তু ল'ব আছে কেক আমি দি এটা কৈ থৈছিলোঁ ৰাতিপুৱা ৰাতিপুৱাতে আমাৰ পইচা অলপ বেছি হ'ল তাতে ক'লোঁ আৰু এতিয়া যাম কেকটো লৈ আহিম ছাত্র ছাত্রী সকলকে খাব দিব ছাত্র ছাত্রীক সমান আৰু যিবিলাক ছাত্র ছাত্রী সবে ভেরি চিট পাব লাগিব ইউনিভার্সিটি মই কোৱা অর্থ হল চিট পাব লাগিব না পালে ইউনিভার্সিটি আহ আছে
Time is barely on our side. Amar garu parile na. Acha pisa dining neki na? Eti ami I don't wanna waste what's left. The storms yeah. Can I get a listen? No, no, I'm not. Table of the other. So, you like it? I like it. What do you know? You look Okay.